Namaskar, Sagotam Sadasuya, who said the prime source to the Utmar Plansal Protim Hasurika. O Homer Batadrava Kotona, itimatami aplok Kuisu. Azi Hontier Hagor Pry, E Kotona Hutrapat Kotisil. Prokitote amid the Homoi Sabulis out and like Hiahobo, Sare Saripra Passbus Arbitra. He Homote Hotat, Ekan Koluk Utizito Huahil, our Batadravaত Akrobon Hong Kotita Krile. Yakrobon or Follot, Kibazon Aroki, Ahoto Huse, our Atana Zoladia Huse, Bohu Case Diary, Timothy Posmuta Huse, Zuli Sarkar Huse, Bohuke on Bike Zoladia Huse, Bohuke the Bonduk Zoladia Huse. ঘটনাৰ কাৰণ বুলি কৈছে তেওঁলোকে যে এজন যুৱকৰ মৃত্যু হৈছিল কালি সেই যুৱকজনৰ নাম আমি কৈছো সফিকুল ইসলাম আৰু তেওঁৰ মৃত্যুক লৈ অগ্নিগৰ্ভা পৰিস্থিতিৰ উদ্ভৱ হৈছিল কিন্তু কেৱল এজন যুৱকৰ মৃত্যুৰ বাবে এনে ধৰণৰ পৰিস্থিতি সৃষ্টি হোৱাক লৈ এটা ৰহস্যৰ কিছু সূত্ৰপাত হৈছে একাংশ এইবুলিও ক'ব বিচাৰিছে যে ইয়াত হয়তো তৃতীয় শক্তিৰ হাত আছে যাৰ প্ৰৰোচনাতে এই সমগ্র ঘটনা সংঘটিত কৰা হ'ল A case diary homo, Jolai dear, Arad Hotu, Tritio Hoki, Kriya Korise, Karan Batadrava, Dinok Dide, Opera Jolita Kotona, Big Tipaise. A homo Grakotona Kromor, Porot, Timothy, Taraba Hikabe, Homprosar, Purhayaso, Amar Zesto Hangbari Hokola, Horror Hop, Protitota, Obogota Korease, Amar Bottoman Senior Associate Editor, Nilevota Sarjoase, Homantral Hobe, Hongkota Tosse, Zesto Hangbari, Bisto Hokiase, Nilut Paul Boraz, Teo, Horror Ho, a homo Grakobor, Distrakiase, Bottoman, Kotona Solitate, Opposite. আৰক্ষী হেউতিয়াকৈ আক্ৰমণৰ ঘটনা সন্দৰ্ভত তিনিজনক কৰায়ত্ত কৰিছে তেওঁলোকৰ মুখমণ্ডল আমি আপোনালোকক দেখুৱাইছো কেৱল যে তিনিজনে এই আক্ৰমণত জড়িত তেনে নহয় বহু লোক একেলগে ওলাই আহিছিল যত মহিলাও আছিল একাংশ জ্যেষ্ঠ ব্যক্তিও আছিল তেওঁলোকে একেলগে আহি গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰিলে আৰক্ষী সুসৰাই বগৰাই অতি বেয়াকৈ প্ৰহাৰ কৰা হল আৰক্ষীৰ খাকি পোছাক ফালি দিয়া হল আৰু তাৰ পাছৰ পৰিস্থিতি দপদপকৈ বতৰত হঠাৎ জ্বলি উঠিল বহু পাছতহে তাত গৈ আন একাংশ আৰক্ষীৰ লোক উপস্থিত হল গৈ বিশেষ আৰক্ষী বাহিনী নগাঁওৰ পৰা প্ৰেৰণ কৰা হৈছিল বৰ্তমান জ্যেষ্ঠ সাংবাদিক নিৰুৎপল বৰা খতে আমি যোগাযোগ স্থাপন কৰিছো নিৰুৎপল এই মুহূৰ্তৰ শেহতীয়া আপডেট জানিব বিচাৰিছো নিশ্চয় প্ৰাঞ্জল এই মুহূৰ্তত আমি জনাব লাগিব যে আৰক্ষীয়ে আজি সমগ্ৰ নিশা যে অভিযান চলাব তাৰ পূৰ্ণ আভাস পোৱা গৈছে ইতিমধ্যে নৱম অসম আৰক্ষী বাহিনীৰ পৰা বিশেষ এটা দল অনা হৈছে ইয়ালে চিআৰপিএফৰ দল অনা হৈছে নগাঁও আৰক্ষী অধীক্ষক লীনা দলে ইতিমধ্যে অভিযান চলাই পুনৰ বতদ্ৰা থানালৈ আহি আছে আৰু লগতে আৰক্ষীয়ে সমগ্ৰ বতদ্ৰা থানাখনত বৰ্তমান তেওঁলোকে প্ৰস্তুতি সম্পূৰ্ণ কৰিছে যিহেতু থানাখনৰ ভিতৰত আজি অগ্নিসংযোগ কৰাৰ কাৰণে বৰ্তমান বিদ্যুৎ সংযোগ বিচ্ছিন্ন হৈছে গতিকে জেনেৰেটৰৰ ব্যৱস্থা কৰা হৈছে আৰু আৰক্ষীৰ এটা বৃহৎ দল আহিছে কমাণ্ডো বাহিনী আহিছে ইয়ালে গতিকে অভিযান যে আজি পূৰ্ণ কৰি চলিব সেয়া নিশ্চিত আৰু প্ৰাঞ্জল এটা কথা ক'ব লাগিব যি এক ঘটনা সংঘটিত হ'ল সেই ঘটনাৰ পিছত সমগ্ৰ অসম আৰক্ষী বিভাগৰ তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে নগাঁও বতদ্ৰালে আমাৰ যি খবৰ আছে হয়তো আজি নিশা জি পি সিং আহিব পাৰে স্পেচিয়েল ডিজিপি আৰক্ষীৰ অসম আৰক্ষী স্পেচিয়েল ডিজিপিৰ জি পি সিং হয়তো বতদ্ৰা আৰক্ষী থানাত আহি উপস্থিত হ'বই পাৰে গতিকে আৰক্ষী প্ৰস্তুত হৈ আছে লগতে যি আৰক্ষীৰ লগতে অসম আৰক্ষীৰ বিভিন্ন শাখাৰ বিশেষ শাখা বা অসম আৰক্ষী যিমান অসমৰ বিভাগ আছে সকলো বিভাগৰে জোৱানসকলকে নিয়োজিত কৰা হৈছে মুঠতে আজি তন্ন তন্নকৈ অভিযান চলিব প্ৰাঞ্জল যি ঘটনা সংঘটিত হ'ল এক জঘন্য মানসিকতাৰ যি জঘন্য যি অপৰাধ সংঘটিত হ'ল আইন যি হাতত তুলি ল'লে আৰক্ষীক প্ৰহাৰ কৰিলে আৰক্ষী থানাত অগ্নিসংযোগ কৰিলে বহু অস্ত্ৰত অগ্নিসংযোগ কৰিলে বহু কেচদাৰী জ্বলাই দিলে আৰু এক নজিৰবিহীন ঘটনা যি সংঘটিত হ'ল সেই ঘটনাৰ কিন্তু প্ৰতিক্ৰিয়া সেই ঘটনাৰ পিছত নগাঁও আৰক্ষীয়ে কিন্তু অতি তৎপৰতাৰে অভিযান চলাবলৈ ইতিমধ্যে সাজু হৈছে আৰু হয়তো নগাঁও আৰক্ষীয়ে আজি সমগ্ৰ নিশা অভিযান চলাব তাৰ প্ৰস্তুতি আমি দেখিবলৈ পাইছোঁ সমগ্ৰ বতদ্ৰা আৰক্ষী থানাৰ বৰ্তমান কামাণ্ডো আৰক্ষী বাহিনী জোৱান অনা হৈছে চিপিএফৰ জোৱান অনা হৈছে নৱম অসম আৰক্ষী বাহিনী জোৱান অনা হৈছে বিভিন্ন বেটেলিয়নৰ পৰা আৰক্ষী জোৱান অনা হৈছে প্ৰায় 15-20খন বাহন বৰ্তমান সাজু হৈ আছে আৰু যুদ্ধংদেহী তৎপৰতা দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ আৰু কিছু সময়ৰ পিছতে যে অভিযান আৰম্ভ হ'ব আৰু বহু লোকক যে আটক কৰিব সেয়া কিন্তু নিশ্চিত প্ৰাঞ্জল হয় আপুনি লাইনত থাকক কিছু সময়ৰ পাছত আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম বৰ্তমান তাত আৰক্ষীয়ে গিজ গিজাই আছে আৰু পৰিস্থিতি সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণত আনিবলৈ চেষ্টা কৰা হৈছে সমান্তৰালভাৱে উল্লেখ কৰা হৈছে যে আৰক্ষীয়ে দোষী ব্যক্তিক কোনো কাৰণতে ৰেহাই নিদিয়ে যিসকলে এনেধৰণৰ বৰ্বৰ ঘটনা সংঘটিত কৰিলে তেওঁলোকৰ ওপৰত বিহিত পদক্ষেপ লোৱা হ'ব লীনা দলেৰ ভাষ্য আছে আৰক্ষী অধীক্ষকগৰাকীৰ ভাষ্য আমি শুনাম তাৰ পূৰ্বে মই ছিনিয়ৰ এছ'চিয়েট এডিটৰ নীল ভট্টাচাৰ্যৰ সৈতে এই বিষয়টোৰ ওপৰতে কিছু আলোচনা কৰিব বিচাৰিছোঁ যি ঘটনা সংঘটিত হ'ল অত্যন্ত দুৰ্ভাগ্যজনক কিছুদিন পূৰ্বে মৈৰাবাৰী থানাখনো জ্বলাই দিয়া হৈছিল বুলি আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপলে ইয়াৰ পূৰ্বৰ বাতৰিত উল্লেখ কৰিছিল এতিয়া এই বতদ্ৰা থানাখন কিয় এনেধৰণৰ অৱস্থা হ'বলৈ পালে ইয়াত আপুনি কি কি দুৰ্বলতা দেখিবলৈ পালে আৰক্ষীৰ ক'ৰবাত কিবা দুৰ্বলতা থাকিল নেকি
So ঘটনাটো সূত্রপাত কোয়া হৈছে যে এগৰাকী যুবক যে পুলিশে আটক কৰিছিলে যোৱা নিশা হে যুবক জন হস্পিটেললৈ নিজা লৈ যোৱা অৱস্থাত বা তাত ফৰ্টিপা হস্পিটেলত ভৰ্তি কৰাৰ পিছত মৃত্যু হৈছে পুলিশে কোৱা মতে মেডিকেল ডেথ কিন্তু যুবকজনৰ পৰিবাৰ আৰু যুবকজনৰ গাঁওবাসী এটো মানি লোৱা নাই তেখেতক মতে এটো কাস্টোডিয়াল ডেথ আৰু কাস্টোডিয়াল ডেথৰ ন্যায় বিচাৰি তেখেতসকল পুলিশ থানালৈ আহিছিল এটা কথাটো হ'ল ঠাইটো আমি সবে দেখিছোঁ কেনেকুৱা এটা পৰিৱেশ তাত পুলিশ ষ্টেচনৰ সন্মুখ চোৱা জ্বলাই দিছে আচবাব সকলো বস্তু ভাঙিছে বাইকত একেবাৰে সময় লৈ কেৰাচিন তেল ঢালি আন এগৰাকীয়ে জুই চলাই মাৰি বাইককেইখন জ্বলাই দিছে আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হ'ল যে মালখানাত থকা যিসমূহ অস্ত্ৰ আছিলে বন্দুক যিখিনি আছিলে সেই গোটেইখিনি বন্দুক জ্বলাই ছাই কৰি দিছে লগতে যিখিনি নথি পত্ৰ কেছ ডায়েৰী সেইখিনিতো জ্বলি এটা কথাটো হ'ল পৰিস্থিতিটো ইমান বিষমলৈকে যাবলৈ দিব লগা বা এনেকুৱাকৈ ইমান বিষম পৰিস্থিতিলৈ যাবলৈ দিব লগা কোনো এটা চিটুৱেশ্যন হ'ব লগা নাছিল কাৰণ পুলিচৰ হাতত সেই সকলো কমিউনিকেশ্যনৰ আহিলা থাকে যেতিয়া দেখিছে প্ৰথমতে মাৰপিট হৈছে আমি দেখুৱাই আছোঁ স্ক্ৰীণত যে প্ৰথমতে মাৰপিট হৈছিলে পুলিচ এজনজনক প্ৰায় 10-15 জনকৈ মানুহে আগুৰি ধৰিছিলে তাৰপিছত লাঠি জোং চেণ্ডেল বা চেণ্ডেলেৰে মাৰিছিলে তাৰপিছত টানি পুলিচৰ পোচাক ফালিছিলে সেইখিনিত কিন্তু এডিশ্যনেল ফ'ৰ্চ মাতি দিব লাগিছিল এডিশ্যনেল ফ'ৰ্চ মাতি দিবলৈ এইকাৰণে লাগিছিল যাতে পৰিস্থিতিটো বিষম হৈ গৈ আছে পৰিস্থিতিটো জটিল হৈ গৈ আছিলে এটা কথাটো হ'ল আমি আৰু এটা আছপেক্ট ইয়াত চাইছোঁ যে তৃতীয় শক্তি আছে নেকি ডেফিনেটলি চাওক এনেকুৱা এটা বস্তু উচতাই দিব লাগিব নহ'লে প্ৰথমেই গৈ পেলাই কোনোবা এজনে গৈ পেলাই পুলিচ থানাটো জ্বলাই নিদিয়ে পুলিচৰ লগত তৰ্কাতৰ্কি কৰিব তৰ্কাতৰ্কিত লিপ্ত হ'ব খুব বেছি যদি হয় ধাক্কা ধাক্কি হ'ব পাৰে ইজনে সিজনক ঢকিয়াব কিন্তু গৈ চিধাই পুলিচ এনেকুৱা পৰিস্থিতি যিটো আমি স্ক্ৰীণত দেখুৱাই আছোঁ এনেকুৱাকৈ পুলিচ ষ্টেচন এটা জ্বলাই দিয়াৰ পৰিস্থিতি বা এনেকুৱা এটা উপক্ৰম হ'ব লগা নাই এটা কথাটো হ'ল যে ইয়াত আপোনাৰ ছিকিউৰিটি ফেইলিয়াৰ নেকি ছিকিউৰিটি ফেইলিয়াৰতকৈ বেছি মানুহে ইমান সাহস কেনেকুৱাকৈ পায় যিসমূহ যি পুলিচে সেই মানুহক সুৰক্ষা দিয়ে যি পুলিচে মানুহৰ সুৰক্ষাৰভাৱে তাত আছে সেই পুলিচৰ এইগৰাকী মহিলা আপুনি চাওক কেনেকৈ গৈ একেবাৰে শান্ত একেবাৰে নিজৰ টাইম লৈ 3খনকৈ পুলিচৰ বাইক 4খন ইনফেক্ট 4খনকৈ বাইকত তেল ঢালিছে আন আন এগৰাকীয়ে জ্বলাই দিছে এতিয়া এইটো কিন্তু এইটো কিন্তু বিৰাট ডাঙৰ এটা লেপ্স এটা বহুত ডাঙৰ লেপ্স এতিয়া কথাটো হ'ল আপুনি ইয়াত যিমান মানুহ দেখিছে আমি যদিও ফিগাৰ আউট কৰিছোঁ 1, 2, 3, 4কৈ কিন্তু সকলোজনে 1, 2, 3, 4 অকল সেই 4জন নহয় 4জন 100 হ'ব পাৰে 100 পৰা 200 হ'ব পাৰে 300 হ'ব পাৰে এইটো এটা মব কেমেৰা সন্মুখত থকা এটা দৃশ্য হয় কেমেৰা বেকত বা কিমান আৰু মানুহ থাকিব পাৰে এইটো এটা মব এই মব এটেকত আপুনি 4জন মানুহক আইডেণ্টিফাই কৰি লৈছে কিন্তু ইয়াৰ পিছত বহুত মানুহ থাকিব পাৰে এতিয়া কাক ধৰিব কেনেকৈ ধৰিব তাৰপিছত যিখিনি ধাৰা আছে ধাৰা ডেফিনেটলি এটেম্প টু মাৰ্ডাৰ আছে পাব্লিক ভায়লেঞ্চ আছে তাৰপিছত পুলিচক ইণ্টিমিডিয়েট কৰা আছে ধ্বংস বিধ্বস্ত কৰা হেৰি আছে তাৰপিছত আপোনাৰ পুলিচক অন ডিউটি পুলিচক আপুনি প্ৰহাৰ কৰিছে অন ডিউটি কৰ্মৰত পুলিচক আপুনি নিজৰ কৰ্ম কৰাত বাধা দিছে এইসমূহখিনি ধাৰা আছে কিন্তু এইটো এইটো এটা লেংদি প্ৰচেছ এতিয়া ডেফিনেটলি পুলিচৰ ইয়াৰ ওপৰত ইয়াৰ পিছত পুলিচৰ একশ্যন বাঢ়িব পুলিচে এতিয়া এই যিসমূহ মানুহ আছে সেইখিনি পলাই যদি গৈছে ধৰিব চেষ্টা কৰিব আনি পেলাই তেখেতসকলক এৰেষ্ট কৰিব তাৰপিছত লিগেল প্ৰচিডিংছখিনি হ'ব সেইখিনি এটা দীঘলীয়া প্ৰক্ৰিয়া কিন্তু যেনেকুৱাকৈ নীলোৎপলে কৈছে যে এইটো প্ৰথম নহয় সেই নগাঁও জিলাত এয়া দ্বিতীয় ঘটনা য'ত পুলিচ ষ্টেচন এনেকুৱাকৈ এটেক কৰিছে গোটেই পুলিচ ষ্টেচন জ্বলাই দিছে ইয়াৰ আগতে আমি এটা দেখিছিলোঁ এটা বিক্ষিপ্ত ঘটনা দেখিছিলোঁ ঢলাত তিনিচুকীয়াত তাতো পুলিচ ষ্টেচন জ্বলাই দিয়া আছিল কিন্তু সেইটো এটা বেলেগ পৰিস্থিতি আছিল সেইটো এটা বেলেগ আপৰাইজিং আছিলে সেইটো এটা বেলেগ চেণ্টিমেণ্ট আছিলে ইয়াত কিন্তু চেণ্টিমেণ্টৰ কোনো কথা নাই ইয়াত ধৰি লওক কোনোবা এঘৰ মানুহৰ এজন যুৱকক পুলিচ থানালৈ আনিছিল তেখেতৰ মৃত্যু হৈছে পুলিচে সেই মৃত্যুটো কিহৰ কাৰণে হৈছে তাৰ প্ৰমাণ হোৱা নাই আপুনি তাৰ স্থানীয় লোকে পৰিবাৰৰ পৰিয়ালৰ মানুহে কৈছে তেখেতসকলে সন্দেহ কৰিছে যে কাষ্টডিয়েল ডেথ হৈছে থানাত মাৰধৰ কৰা হৈছে যাৰ কাৰণে যুৱকজনৰ মৃত্যু হৈছে ডেট ইজ এন এজাম্পশ্যন এজ এন এলিগেশ্যন এলিগেশ্যনৰ বেচিছত এনেকুৱাকৈ মব ভায়লেঞ্চ কৰা বা এনেকুৱাকৈ আহি পুলিচ ষ্টেচনৰ তাত এনেকুৱাকৈ খোলাভাৱে আহি কেৰাচিন তেল দি পুলিচ ষ্টেচন জ্বলাই দিয়া বাইক জ্বলাই দিয়া গাড়ী জ্বলাই দিয়া বস্তু বাহিনী নষ্ট কৰা এইটো কিন্তু এটা ছিৰিয়াছ লেপ্স
কিন্তু খুব ভালকৈ ইয়াক এটা তদন্তৰ প্ৰয়োজন আৰু এইটোৰ ওপৰত এটা এটা ইউ নিড টু থিংক আপন ইট যে এইটো কি হৈছে মানে কোন দিশে আমাৰ আইন ব্যৱস্থা কোন দিশে সমাজখন আগুৱাই গৈছে মানে সবাতোকৈ উৰ্ধত হৈছে আইন ৰক্ষা কৰা হয় আইন সকলোৱে মানি চলা এই জনসাধাৰণৰ বাবে আইন সকলোৰে বাবে আইন সেই আইন মানি চলাটো সবাতোকৈ উৰ্ধত